যেতিয়া নেকি বাইবেল পঢ়ায় আৰু আপোনাৰ কি বুলি কয় প্ৰাৰ্থনা কৰে, সেৱাৰ নামত যদি আপোনালোকে ধৰ্মান্তৰ কৰা, ব্লেকমেইল কৰা, আমাৰ সমাজ নষ্ট কৰা, অভিসন্ধি বন্ধ নকৰে, তেতিয়াহ'লে কিন্তু আমাক পিছলৈ বেয়া নাপাব। এই সজ্জন কো ক্যা তকলিফ হ্যা ভাই, ক্যা তকলিফ হ্যা ইনকো। বহু দিনৰ পৰাই যি নিউজ পত্ৰই যি বাতৰিবিলাক আহি আছে, মানুহৰ যি ফিলিংছৰ লগত, যি অনুভূতিৰ লগত খেল ধেমালি হৈ আছে, আৰু বিশেষকৈ যেতিয়া নেকি ধৰ্মীয় নিউজ আহে, এই ধৰ্মৰ নিউজবিলাকৰ ওপৰত মানুহৰ যি প্ৰতিক্ৰিয়া, ই বাঢ়ি যায়। আৰু এই ধৰণৰ নিউজ যেতিয়া আমি চাওঁ, সঁচাকৈ এক দুখ লগা বিষয়। কাৰণ আমি এনেকুৱা এখন দেশত বাস কৰোঁ যি নেকি ধৰ্মনিৰপেক্ষ দেশ, আৰু এই ধৰ্মনিৰপেক্ষ দেশত আজি ইমানটা বছৰ পাৰ হৈ, আৰু এই কেইবা যি বছৰৰ পৰা বাতৰি যি বাঢ়ি আছে ধৰ্মৰ ওপৰত, আৰু মানুহৰ যি প্ৰতিক্ৰিয়া চাই সঁচাকৈ বেয়া লাগে। কিছুমান কথা নকওঁ বুলি ক'লেও মুখৰ পৰা ওলাই যায়। এজ এ হিউমেন বিং, মানুহক আমি প্ৰেম কৰোঁ, আমি ইজনে সিজনৰ প্ৰতি প্ৰেম ভাৱ ৰাখোঁ, আৰু যেতিয়া নেকি এনেকুৱা ধৰণৰ নিউজ পাওঁ, স্কুলত গৈ বা গোটেই খ্ৰীষ্টিয়ান মানুহবিলাকৰ ওপৰত এক অপবাদ দিয়া, দুখ লাগে। কাৰণ আমি যেতিয়া মিছনেৰীবিলাকৰ হিষ্ট্ৰী পঢ়িম, মিছনেৰীবিলাকৰ অৱদান পঢ়িম, স্কুলছবিলাকে, খ্ৰীষ্টিয়ান স্কুলছবিলাকে কেনেকৈ ডেভেলপমেণ্টত সহায় কৰিছে, সেইবিলাকৰ বিষয়ে যেতিয়া জানিম, আমি আমি কেতিয়াও এই স্কুলবিলাকৰ ওপৰত বা মিছনেৰীবিলাকৰ ওপৰত কেতিয়াও আমি একো অপবাদ বা কিবা বেয়াকৈ ক'ব নোৱাৰিম। যিসকলে নেকি এই অৱদানসমূহ পাহৰি গৈছে বা নাজানে, পঢ়া নাই, সেই লোকসকলেহে গৈ এই স্কুলবিলাকৰ ওপৰত বা মিছনেৰীবিলাকৰ ওপৰত অপবাদ দিব। কাৰণ 1845 যেতিয়া খ্ৰীষ্টানিটি বা বেপটিষ্ট মিছনেৰীসকল অসমত আহিলে, তেওঁলোকৰ ফাৰ্ষ্ট ইনিচিয়েটিভ আছিলে স্কুল অপেন কৰা, লেংগুৱেজ ডেভেলপ কৰা, ইভেন অসমীয়া ভাষা যি সংৰক্ষণ কৰাত, ৰক্ষা কৰাত মিছনেৰীবিলাক সবতকৈ প্ৰথম আছিলে। মাইল ব্ৰনছনৰ নাম আমি জানো, স্কুলছবিলাক ডেভেলপ কৰিছে, হস্পিটেলছবিলাক বনাইছে, অকল অসমতেই নহয় গোটেই দেশতেই মিছনেৰীবিলাকৰ অৱদান বহুত বেছি। আৰু তেওঁলোক যদি নথকা হ'লে আজি ভাৰত বহুত পিছ পৰি থাকিলেহেঁতেন আজি। তেওঁলোকৰ অৱদানক পাহৰি আজি যদি আমি স্কুলবিলাকক অপবাদ দিওঁ, ধৰ্ম পৰিৱৰ্তন কৰিছে, আজি স্কুলৰ পৰা কিমান মানুহ কনভাৰ্ট হৈছে কোনোবাই ক'ব পাৰিব নেকি? এডুকেশ্যনক এৰি কেনে আজি যদি ধৰ্মৰ পাঠ পঢ়ালেহেঁতেন এই খ্ৰীষ্টান স্কুলবিলাকে, আজি হয়তো বহুতো লোক, অসমৰ 50% মানুহ খ্ৰীষ্টান হৈ গ'লহেঁতেন। আজি তেনেকুৱা ধৰণৰ কথা আমি মানুহক ষ্টিমুলেট কৰাই, মানুহৰ যি অনুভূতি, এই অনুভূতিৰ লগত খেল ধেমালি কৰি মানুহবিলাকক ধৰ্মৰ বিৰুদ্ধে কাজিয়াহে লগাই আছোঁ। আৰু ব্যক্তিজন জনা প্ৰয়োজন যে আমি মানুষ্য হিচাপে ধৰ্মনিৰপেক্ষে ভাৰতবৰ্ষত থাকোঁ, য'ত নেকি এই সকলো কথা মানুহক কৈ এইবিলাকৰ যি ফিলিংছ আছে, সেই ফিলিংছবিলাকক হাৰ্ট কৰা কিমান এটা টান কথা হ'ব পাৰে। আমি যেতিয়া এই দেশত আছোঁ, আমি ইজনে সিজনৰ প্ৰতি প্ৰেম ভাৱ ৰখা প্ৰয়োজন। আৰু স্কুলছৰ ওপৰত অপবাদ দিয়াৰ আগত আমি তেওঁলোকৰ অৱদান জনা প্ৰয়োজন, কিমান অৱদান আছে। অফকোৰ্চ যেতিয়া এক খ্ৰীষ্টীয় স্কুল হয়, তেওঁলোকৰ নিজা নিয়ম আৰু নিজৰ ডিচিপ্লিন আছে। আৰু ইয়াত ইয়াৰ পৰা নহয়, আৰম্ভণিৰ পৰাই যেতিয়াই মিছনেৰী স্কুলবিলাক আমি দেখিবলৈ পাওঁ, আৰম্ভণিৰ পৰা তেওঁলোকে এটা ডায়েৰী দিয়ে য'ত নেকি লিখাই থাকে, আৰু তাত আমি ছিগনেচাৰ কৰোঁ। কিছুমান স্কুলত ফৰ্ম দিয়ে, তাত আমি ছিগনেচাৰ কৰোঁ, আমি স্বয়ংচৰ ৰুল ফ'ল' কৰিম। তাত ইভেন যি গীত গানসমূহ কৰা হয় জেনেৰেল, সেই গীত গানসমূহ মেনশ্যন কৰা থাকে, স্কুলৰ ডিচিপ্লিন লিখা থাকে, ন কি কি ফ'ল' কৰা হ'ব, কি কি ফ'ল' কৰা নহ'ব। আৰু তাত যদি কিবা আপত্তি আছে, আপোনালোকে সেই স্কুলখনত নিজৰ যদি ভাবিছে কিবা এটা হাৰ্ট হৈছে, তেনেহ'লে যাবই নালাগে। আৰু যদি আপুনি ভাবিছে যে ইয়াত গৈ কিনে কোনোবাই খ্ৰীষ্টিয়ান হৈ গ'ল বা কিছু কনভাৰ্ট হৈ গৈছে, তেনেহ'লে সেই কথা আপোনালোকে ক্লিয়াৰলি হুইট প্ৰুফ দিব পাৰে। এতিয়া কোনোবা এটা স্কুলত কোনোবা এজন ল'ৰাৰ ওপৰত কিবা এটা হ'ল, আপোনালোকে ফুল প্ৰুফ নোহোৱাকৈ সেই সকলো কথা এক ছাইডৰ নিউজত যদি দেখাই থাকে,
বা এক সাইডৰ কথা যদি কৈ থাকে, মানুহৰ মনত সেই অনুভূতি আৰু ফিলিংছ আমি ধৰ্মীয় হিচাপে হাৰ্ট কৰি আছোঁ। আৰু যিসকলে নাজানে তেওঁলোকে নিজৰ ধৰ্মৰ কথা বা ধৰ্মক ৰক্ষা কৰিছোঁ বুলি কৈ অন্য লোকসকলৰ ওপৰত তেওঁলোক হয়তো বহুত খং কৰিব পাৰে। সেয়েহে আমি কিছুমান কথা ৰাইজৰ আগত ৰাখোঁতে অকল এই সস্তীয়া যি পপুলাৰিটি পাবৰ কাৰণে আমি কিছুমান কথা যে কৈ দিম যি মুখত ওলাইছে সেইবিলাকে নহয়। আমি অধ্যয়ন কৰিব লাগিব, ষ্টাডি কৰিব লাগিব, বুজিব লাগিব একচুৱেলি হোৱাট ইজ দ্য ট্ৰুথ। ইফ উই ন' দ্য হাফ ট্ৰুথ ইজ বেটাৰ টু বি কোৱাইট। ইফ উই আৰ স্পিকিং আ লট এবাউট দ্য থিংছ উই ডু নট ন' দেন প্ৰব্লেম উড কাম টু আছ ইভেঞ্চুৱেলি। আমি ইমান ডেভেলপমেণ্টৰ কথা ইয়াত চাই আছোঁ, মিছনেৰী স্কুলছবিলাকৰ যোগেদি, হস্পিটেলছবিলাকৰ যোগেদি, অকল অসমতে নহয় গোটেই ভাৰতত। আৰু পুনৰাই তেওঁলোকক গৈ যদি অপবাদ দিওঁ, আমাৰ দেশ পুনৰ এই ধৰ্মৰ কথা লৈ কিনে যদি আমি যুদ্ধ লগাই থাকোঁ, ই খ্ৰীষ্টান ধৰ্মৱালী লোক এনেকৈ কৰিলে, ইছলাম ধৰ্মৱালী লোক এনেকৈ কৰিলে, আমি যদি তেনেকুৱা কৈ থাকোঁ, আমাৰ ভাৰত প্ৰগতি নহয় কিন্তু পিছফালেহে যাব। আৰু প্ৰথম কণ্ট্ৰিবিউশ্যন চাওঁ, ধৰ্ম ৰক্ষা যদি আপোনাক কৰিব আছে আপুনি কৰিব পাৰে, আপোনাক কোনো ৰখাব নোৱাৰে। কিন্তু এনেকৈ বিৰোধৰ কথা কৈ আনৰ অনুভূতিৰ লগত খেলি আপুনি যদি ভাবিছে মই ধৰ্ম ৰক্ষা কৰিছোঁ তেনেহ'লেতো আপোনাৰ কিবা এটা প্ৰব্লেম হৈ আছে ক'ব লাগিব। সেয়েহে আমি ইজনে সিজনৰ প্ৰতি প্ৰেম ভাৱ ৰখা প্ৰয়োজন। কিবা যদি আপোনাৰ মনত আপুনি ভাবিছে কিবা হৈছে, আপুনি পাৰ্চনেলি গৈ সেই সকলো কথা মীমাংসা কৰিব পাৰে। কিন্তু এটা জাতিৰ পাছত বা এটা পাৰ্টিকুলাৰ টপিকৰ পাছত আপুনি যদি হাত ধুই পৰি যায় তেওঁলোকক বদনাম কৰিবৰ কাৰণে, ইয়াতো আপোনাৰ কিছুমান পাৰ্চনেল দুশ্মনী হ'ব পাৰে। কিন্তু আপুনি গোটেই এটা এজ এ এট লাৰ্জ আপুনি বদনাম কৰিব বিচাৰি আছে, ইয়াতো গ্ৰহণযোগ্য হ'ব নোৱাৰে। তো আমাৰ ফালেদি ৰিকুৱেষ্ট এইটোৱেই যে আমি আহক একেলগে ডেভেলপমেণ্টৰ কথা ভাবোঁ, কি ভাল হৈছে তাক চাওঁ। কিন্তু এই যি ধৰ্মৰ কথাবিলাক আমি ৰাজনৈতিক কৰিব বিচাৰি আছে সকলো কথা দূৰ কৰোঁ। আমি যদি ভাল ভাবি আছোঁ মানুহৰ ডেভেলপমেণ্টৰ কথা ভাবি, আজি খ্ৰীষ্টান স্কুলৰ পৰা ওলাই লোকসকল মন্ত্ৰী পদত গৈছে, লোকসকল ভাল ভাল পজিশ্যনত গৈছে, আৰু ইভেন আমাৰ অসমৰ কিছুমান মন্ত্ৰী লোকসকলো ইংলিছ মিডিয়াম স্কুল খুলিছে। আপুনি ইমান মানে হেৰি কৰিছে তেনেহ'লে সকলো বৰ্জন কৰিব লাগে। আপুনি যদি একেবাৰে বৰ্জন কৰিব বিচাৰিছে সকলো বস্তুবিলাক, একেবাৰে কাপোৰ কাজৰ পৰা লৈ কিনে লেংগুৱেজ একেবাৰে বৰ্জন কৰে। কিন্তু ৰিকুৱেষ্ট কৰিছোঁ সকলো যি বদনাম কৰিবলৈ, যি সস্তীয়া সেই পপুলাৰিটি পাবৰ কাৰণে যি কাম কৰি আছে সকলো বন্ধ কৰিব লাগে। এনিৱেজ এজ এ খ্ৰীষ্টান আমি প্ৰাৰ্থনা কৰিম বিষয়বিলাকৰ ওপৰত, যাতে ছয়তান কাজিয়া বা ধৰ্মৰ যি কাজিয়া ল'ব বিচাৰিছে সকলোৰ পৰা আমাৰ জীৱন একচুৱেলি লিভ কৰিব আৰু আমি ভালদৰে জীৱন যাপন কৰিব পাৰিম, প্ৰেমেৰে থাকিব পাৰিম। ঈশ্বৰে সকলোকে আশীৰ্বাদ কৰে।